নমস্কাৰ বন্ধুসকল ৱেবছাইট সংক্ৰান্তত যেটো মোৰ আগৰ ভিডিও আছিল হেতু আছিল আপুনি কেনেকৈ এটা ফ্ৰীলি ৱেবছাইট বনাব পাৰিব সো সেই ভিডিওত আমি আলোচনা কৰিছিলো ৱেবছাইট আপুনি কেনেদৰে ক্ৰিয়েট কৰিব আপুনি ৱেবছাইট হজোৱাৰ পিছত কাস্টমাইজ কৰা এটা খুবই জৰুৰী আৰু যেটো মই টেমপ্লেট লগাই দিছিলো সেই টেমপ্লেটটো আসলতে এনেকুৱা দেখিছিল মোৰ ৱেবছাইটৰ যেটো থিম আছিল সেই থিমটো এনেকুৱা দেখিছিল ইয়াত একদম একেবাৰে সিম্পল হৈ আছে গতিকে মই এই ৱেবছাইটটো আজি অকমান আপোনালোকক ডিজাইন কৰিম গতিকে ৱেবছাইটত যিবিলাক মেনু বাৰ আছে সেই মেনু বাৰ বিলাক আপুনি কেনেকৈ ইয়াত লগাব পাৰিব যেনে ধৰক ডাঙৰ ডাঙৰ ৱেবছাইট বিলাকত বহুত বিলাক মেনু থাকে সেই মেনু বাৰ বিলাক আপুনি কেনেকৈ লগাব পাৰিব আৰু মেনু বাৰৰ তলতে আকৌ ড্ৰপ ডাউন মেনু থাকে গতিকে আপুনি যদি ড্ৰপ ডাউন মেনু দিব বিচাৰে সেইবিলাকো আপুনি দিব পাৰিব গতিকে মই এইটো ৱেবছাইটটোৰ এটা পোষ্ট দিছিলো আপোনালোকক হিদিনাখন আগৰ ভিডিওটোত যি সকলে চাইছে গম পাইছে গতিকে মই আজি আপোনালোকক দেখুৱাম কেনেদৰে আপুনি এই ৱেবছাইটটো কাস্টমাইজ কৰিব বা আপুনি কেনেদৰে এটা সুন্দৰকৈ থিম লগাব পাৰিব So প্ৰথমতে মই ইয়াত আহিছো যিখন মোৰ ড্যাশবোৰ্ডত অহাৰ পিছত ইয়াত লেফট কৰ্নাৰত বহুত বিলাক অপচন আপুনি দেখিবলৈ পাইছে পোষ্ট ষ্টেট কমেন্ট আৰ্নিং পেজ গতিকে আপুনি ইয়াৰ পৰা উপাৰ্জন কৰিব পাৰিব যেতিয়া আপোনাৰ ৱেবছাইটত ভিউ আহিব তেতিয়া আপুনি AdSenseৰ পৰা আপুনি ইয়াত এড লগাব পাৰিব ঠিক ইউটিউবৰ নিচিনা ইউটিউবত যেনেকৈ এড লগাব পাৰি ইয়াত আপুনি এড লগাই ইয়াৰ পৰা টকা উপাৰ্জন কৰিব পাৰি থিমছত ক্লিক কৰাৰ পিছত আপোনাৰ এই পেজটো খুলি যাব ইয়াতে এটা অপচন দেখিছে আপুনি কাস্টমাইজ অপচন দেখিছে কাস্টমাইজৰ তলত ইয়াত এডাল কার চিন আছে ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত বহুত বিলাক ড্ৰপ ডাউন মেনু এখন উলিয়াইছে আমাৰ এখন ড্ৰপ ডাউন মেনু উলিয়াইছে ইয়াত পিছত আহিব প্ৰথমতে আমি বেকআপৰ তলত যেটো ৰিস্টোৰ অপচন আছে ৰিস্টোৰত আপুনি যাওক গতিকে ৰিস্টোৰত যোৱাৰ পিছত আৰু এখন ইয়াত ড্ৰপ ডাউন মেনু খোল হৈছে you can upload a theme from a file on your computer গটিকে আপুনি মই যেটো থিম দেখুৱাইছিলো একেবাৰে সিম্পল হৈ আছে সেই থিমটো মই এটা ডাউনলোড কৰা আছে থিম মোৰ কম্পিউটাৰত কেইটামান থিম ডাউনলোড কৰা আছে তাৰ পৰা এটা ধুনিয়া এটা থিম আপোনালোকক ডাউনলোড কৰি দেখুৱাই দিম এতিয়া গটিকে ইয়াত যেটো অপচন আছে আপলোডত মই এতিয়া যাম আপলোড So upload কৰাৰ পিছত মোৰ থিম দুই নম্বৰটো মই আপোনালোকক এতিয়া ডাউনলোড কৰি দেখুৱাইছো আপলোড কৰি দেখুৱাইছো ইয়াত যেটো অকল XML ফাইল সেই XML ফাইলটো আপুনি আপলোড কৰিব পাৰিব ডাউনলোড কৰাৰ পিছত আপুনি এক্সট্ৰেক্ট কৰি ল'ব এক্সট্ৰেক্ট কৰাৰ পিছত আপুনি XML ফাইলটো অকল আপলোড কৰিব লাগিব ইয়াত ওপেনত মই ক্লিক কৰিছো ইয়াত ৰিস্টোৰিং থিম তলত দেখিছে পেজটো মোৰ গতিকে মোৰ থিমটো আপলোড হৈছে এতিয়া যেটো ভিউ আছে মোৰ ৱেবছাইটটো কেনেকুৱা ইয়াত শো আপুনি ভিউ অপচনত ক্লিক কৰি দিব সো ওপৰত চাইছে ইয়াত পেজটো লোডিং হৈ আছে সো দেখিছে এবাৰ আপুনি পেজটো আগত যেনেকুৱা আছিল সম্পূৰ্ণ ইয়াত চেঞ্জ হৈ গৈছে ইয়াত বহুত বিলাক ইয়াত অপচন আহিছে ওপৰত আছে হোম ফিচাৰ্স সিও সাৰ্ভিস ডকুমেন্টেশন ডাউনলোড দিস টেমপ্লেট এইবিলাক আগৰ পৰা আছে ইফালে আছে এড বেনাৰ আৰু যেটো মোৰ পোষ্ট আছিল সেই পোষ্টটো হৈছে কৰোনা ভাইৰাছ ইন ইন্ডিয়া আপডেট ইটো এতিয়া আমি কি কৰিব লাগিব কাস্টমাইজ কৰিব লাগিব যিবিলাক ইয়াত মেনু আছে এই মেনু বিলাক এনেকৈ থাকিব দিব নোৱাৰিম আমি এই মেনু বিলাক আমি চেঞ্জ কৰিব লাগিব নামটো ধুনিয়াকৈ আহিছে ইয়াত নামটো সুন্দৰকৈ আছে CRCC জয়ন্তীপুৰ ইটো আমি চেঞ্জ নকৰো সো ওপৰত যিবিলাক মেনু আছে আপুনি কেনেকৈ ৰিমুভ কৰিব আকৌ আপুনি ইয়াত হোম পেজৰ ইয়াত মেনু বাৰত আহিব ইয়াত অহাৰ পিছত যেটো ইয়াত লেআউট দেখিছে লেআউট কৰি দিছো সো লেআউটত ক্লিক কৰাৰ পিছত এটা নতুন উইন্ডো ইয়াত নতুন এখন পেজ খোল হৈছে সবে ইয়াত যেটো মোৰ পেজৰ হোম পেজ ইটো হৈছে
ধৰি লওক আপোনাৰ এইটো হৈছে ৰাইট সাইড, এইটো হৈছে আপোনাৰ ৰাইট সাইড, এইটো হৈছে আপোনাৰ মিডল সাইড, এইটো হৈছে আপোনাৰ লেফট সাইড, তিনটা পাৰ্টত ভাগ কৰিছো। আৰু ইফালৰ ওপৰটো হৈছে আমাৰ হেডাৰ, এইটো হৈছে হেডাৰ, আৰু ইয়াৰ তলত যেটো থাকিব এইটো হৈছে ফুটাৰ। এইটো কি বুলি কয়? ফুটাৰ মেনু বুলি কয় তলৰ ফালে। গতিকে ইয়াত 4টা পাৰ্ট আছে। গতিকে আপুনি এইটো হৈছে বক্স যেটো দেখিছে, এটা হৈছে এইবিলাক এতিয়া প্ৰয়োজন এডছ, এইটো হৈছে মেনু বাৰ, এইটো হৈছে আমাৰ মেইন ফাংচনেবল অপশ্যন মেনু বাৰ। গতিকে আপুনি মেনু বাৰটো এডিট কৰিব লাগিব। এডিটত গৈছো, ইয়াত বহুতবিলাক মেনু আগৰ পৰাই দিয়া আছে। এই মেনুবিলাক আমাৰ সুবিধা মতে আমি বনাই লম। প্ৰথমতে আছে ইয়াত ফিচাৰ, ফিচাৰ কোনটো দিয়া আছে ইয়াত ফিচাৰ, এইটো হৈছে ফিচাৰ, এইটো হৈছে ফিচাৰ। ফিচাৰৰ পিছত দিয়া আছে সিও এনালিসিস, ডকুমেন্টেশন, এইবিলাক দিয়া আছে। তাৰে আৰু এইবিলাক ফিচাৰৰ আৰু এইবিলাক ড্ৰপ ডাউন মেনু দিয়া আছে। গতিকে এইবিলাক আমি নিজৰ ইচ্ছা অনুসৰি বনাই ল'ব পাৰিম। কেনেকৈ বনাব? জাস্ট আপুনি এডিটত যাব, যেটো ফিচাৰ দিয়া আছে ফিচাৰটোত যেটো এডিট অপশ্যন আছে, এই এডিটত আপুনি ক্লিক কৰি দিব। এডিট ফিচাৰ, মই ফিচাৰটো নাৰাখো, মই কি ৰাখিম আপোনাৰ ৱেবসাইটটোৰ যিহৰ ৱেবসাইট আপুনি সেই হিচাপে আপুনি মেনুবিলাক বনাই ল'ব। গতিকে মোৰ যেটো এটা এডুকেশ্যনাল টাইপৰ এডুকেশ্যনৰ ওপৰত মোৰ ৱেবসাইট এইটো মেনু বনাইছো। নোটিফিকেশ্যন এটা মই কি দিছো ইয়াত নোটিফিকেশ্যনৰ এটা মই ইয়াত মেনু বনাই দিছো। গতিকে মই লিংকটো পিছত দি দিম। নোটিফিকেশ্যন এইবিলাক হৈছে এই নোটিফিকেশ্যনৰ ড্ৰপ ডাউন মেনু। যেহেতু ইয়াত এডাল ইয়াত ড্যাশ দিয়া আছে, এইটো হৈছে ড্ৰপ ডাউন মেনু। এই ড্ৰপ ডাউন মেনুবিলাক আমাক ইয়াত নালাগে, গতিকে এইটো মই কি কৰি দিম। ইয়াৰ পিছত আছে সেকেন্ডটো সিও সাৰ্ভিস, এইটো এডিট কৰিছো। সিও সাৰ্ভিসৰ ঠাইত এটা দিছো মই ভিডিওৰ মেনু, মই লিংকটো পিছত দি দিম। 3 নম্বৰত দিয়া আছে ডকুমেন্টেশন, ইয়াত দিম মই ট্ৰেইনিং, যেটো লিংক দিয়া আছে এই লিংকটো মই ইয়াৰ পৰা আঁতৰাই দিছো, সেভ কৰি দিছো। ইয়াৰ পিছত দিয়া আছে ডাউনলোড টেমপ্লেট, ডাউনলোড টেমপ্লেটৰ ঠাইত মই কি দিম PDF বা ডকুমেন্ট। ডকুমেন্ট দি পেলাই যেটো ইয়াত লিংক দিয়া আছে তেওঁলোকৰ এইটো মই আঁতৰাই দিছো। যেকিতে মই এতিয়া ৰাখিছো, মই প্ৰয়োজন হ'লে পিছত সলনি কৰি দিব পাৰিম। মই তলত যেটো সেভ আছে সেভ অপশ্যনত ক্লিক কৰিছো। গতিকে এটি হৈছে মেনুবিলাক হৈছে আগতে যিবিলাক মেনু আছিল এইকিটা মেনু, হোম, ফিচাৰ্স, ডকুমেন্টেশন, ডাউনলোড টেমপ্লেট। এতিয়া মই পেজটো ৰিফ্ৰেশ কৰিছো। গতিকে দেখিছে আপুনি, মই পেজটো ৰিফ্ৰেশ কৰাৰ পিছত যিকিটা মই মেনু বনাইছো সেই মেনু কিটা ইয়াত শো কৰিছে। কি মই বনালো, প্ৰথমতে নোটিফিকেশ্যন বনাইছিলো, এইটো নোটিফিকেশ্যনটো ইয়াত শো কৰিছে। তাৰ পিছত ভিডিও বনাইছো, ক্লাষ্টাৰত যিবিলাক ভিডিও আছে ভিডিওবিলাক ট্ৰেইনিঙৰ নোটিফিকেশ্যন থাকিলে, আৰু ডকুমেন্ট যিবিলাক PDF ফাইল বা ডকুমেন্ট আছে এইবিলাক সকলোবিলাক এই পেজটো মই কৰিব পাৰিব। গতিকে এনেকৈ আপুনি অতি সহজে যে আপোনাৰ ৱেবসাইটৰ আপুনি মেনু বাৰটো ডিজাইন কৰিব পাৰিব আপোনাৰ প্ৰয়োজন অনুসৰি। সো বন্ধুসকল, বেছি ভিডিওটো দীঘলীয়া নকৰো, এইখিনিয়ে আজিলৈ। যদি আপুনি কিবা জানিব বিচাৰে এই বিষয়ে তেতিয়াহ'লে কাইণ্ডলি আপুনি কমেন্ট কৰিব, আৰু ভিডিওটো আপুনি লাইক এটা কৰিব, আৰু চেনেললৈ যদি প্ৰথমবাৰ আহিছে তেনেহ'লে কাইণ্ডলি আপুনি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। সো ভিডিওটো চোৱাৰ বাবে জনাইছো অশেষ ধন্যবাদ। আজিলৈ মানে নেক্সট ভিডিওত লগ পোৱাৰ আশাৰে বাই বাই।
Namaskar friends, please grasp all YouTube channel to subscribe Korok, Aru, video or notification Papaloy, bell icon too, on Ko Re Rockok, Dania Bud.